Borola Kai, co-powered by Whisk Farmer Top Gold Biscuit, Cheezor Asol Huad. সহযোগ কৰিছে আমুল দ্য টেস্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহি হিট ফিক কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি গন বাউলি পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার আৰু জুনিয়র হরলি ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স যি পাই তাকে কথা কবা এই হাফিজে মদ বেছি খাব মই চাহ কৰো বৌ পিঠা আছে সকলে লগ হৈ পিঠা চাহে খাম দোস্তি তুমি পাৰিবা দিয়া আটাই খাম ৰবা তুমি খোৱা ঘৰৰ মালিকনীয়ে খাওক আমাৰ শৰীৰে নলয় কি নলয় হে দোস্তি এ নেখাওঁ হে মই বুধেশ্বৰৰ বিয়া নহ'লে মোৰো বিয়া নহ'ব সপোনৰ কথা মিছা হ'ব নোৱাৰে বুধেশ্বৰে মৰিলেও বিয়া নাপাতে তাকেতো ক'লো বুধেশ্বৰৰ বিয়া নহ'লে মোৰো বিয়া নহয় কিবা বুদ্ধি চুদ্ধি কৰি বুধেশ্বৰৰ বিয়াখন পাতি দে দেখিবি মোৰো বিয়া হৈ খোৱা খোৱা নহয় এ খুৰা খুৰাকে পাতি আছো মোৰ আকৌতে চিন্তাডাল থকা কাৰণে খোৱা খোৱা শুনছি পাওঁ এই ৰাম হ'ব পাৰে দেই কোৱাচোন ইটা লাভ নাই আর মা কল্লু এক আপতো কি কাম কি এ খুড়া হ্যাঁ ওহোল ভাল না কটে ভাগ কি এ হারা কাল মস্ত মহাভারতর কাহিনী তো কবা নরু নতুন একটা স্টাইল বুলিয়ে ভাবিল না না আমার মৌটি জনে এবার স্টাইল করা দেখা না না সেহে সুধলো দেই কুড়ি কথা কইছে ও তেওঁতো এইবিলাক ষ্টাইল নকৰে এই নিজে নিজে দৰ্জন হিচাপে অৰ্নামেণ্টছ কিনি আনে কিন্তু তাততো এইভাগ দ্ৰব্য দেখা নাই বুঢ়া আছে নকৰে আমি এতিয়া পিয়ানৈ আছো না কচু ও তাতকেও ডাঙৰ কথা হাও এক থাকিলে কল্যাক হৈ এটা কথা কিন্তু খুড়া আপোনাৰ তিৰিটোক আপুনি মৰেটি বুলি ক'ব নালাগিছিল এইটো ক্ষেত্ৰত আপোনাক মই অলপ বেয়া পালোঁ থাকোতে ময়ে থাকিম পিছে আপোনাৰ দেখোন ঘৰ বাৰী পুৰিল পুৰি চাই হৈ ভস্ম উঠিল ঘৰ দুৱাৰ ঐ কাকা তই দোকান দিবি খুৰাই এতেকে চুত বিব বহক ৰচোন শিলিৰ কথা কৈ মাথা নষ্ট কৰিব বুলিহে চিন্তা এই সেইগিলা যি কৰে কৰাক ৰ পিছে হাটলৰ মানুহ না টকা পইচাৰ হেৰ ফেৰ কৰে নেকি সেইগিলা নকৰে খুৰা হেনে মানুহ নহয় খুৰা ভাল মানুহ অন্তৰখন মস্ত ভাল টাকা পয়সা হেরফের কথা মই চিন্তা নকরু ওই কাকা নলি তোর দোকানত ময়ও কাম করু দে মোর দোকানত তো কি কাম করবি বাসন ধুব নরু তাত বাইরে তো জি করবে দে সব কামে করবে পারি আর মোর পুরোনা জালোর ব্যাপার খান হেখানো স্টার্ট কর দিম আগদল বিজলি বে আনি ফেলে কোয়েলিঙি পরঙি হাস্রা একলা সব লম্বা লম্বাকে অলমে থ এ বুড়ব মোর দোকানত ঠিকলা খান বিক্রি নহয়ে আও লগত পান্তামূলে বেচিম না পান্তামূল মই নিজে রাখিমে তই একলাই জালে বেচবি বেচা যাকবা নাজ জালানি থম দে এতে পুচি সরি যা বস্তুটো নহয় অবশ্যই বেশি পুরোনা হলে জালর সুতাগিলখান থুনকা হয়ে রেছু তোর পুরোনা জালগিলাখান হে অমলে থবি থম গাহকে তো পুরোনা বলে জানবার নয় কুবে মারব বাচ্চা কয়লাঙি জালত পুঠি মাছ লাগলেও সিঙি ভাঙি হলে যাব কাকরাই সিঙা বলি ভাবি দে ওর পিছে আশ্রা জাল গরে মাসে সিঙি নিলি এ বয়া কথা গাঁওখনত ঘৰ এটা বিচাৰি পাবলৈ লাগি হ'ল দেখিছেনে হৌৰা কি হ'ল ঘৰ পোৱাগৈ দে বিচাৰি আছো নাই পোৱা কি কথা কোৱা হে দাঁত চেলাবলৈ কিটো হ'ল হে কিটো হ'ল ৰ'বা মই তোমাক ঘৰ চিনাই দিছোঁ তুমি এটা কাম কৰা তুমি এটা চিধা যাবা চিধা গৈ কেঁকুৰি এটা পাবা কেঁকুৰিতে তুমি ঘূৰি দিবা এইফালে অঁ তাৰপিছত তিনি নম্বৰ ঘৰখনেই হ'ল মহেশ মণ্ডলৰ ঘৰ
গালু বালু খোলাকটি তাল সেইটো মহেশ মহন্তৰ ঘৰ নহয় মহেশ মহন্তৰ ঘৈণীয়েক ৰেখা দাস মহন্তৰ ঘৰ মহেশ মহন্ত ওৰফে মহেশ মণ্ডল এই মহেশ মণ্ডলে সদ্যহতে ভাড়াঘৰ বিচাৰি আছো দেই মূৰৰ দুখটো আকৌ হ'ল যেন পাওঁ কি যে হ'ব উপায় নাই মনটোত কিন্তু মস্ত দুখ পাইছো দে সুনিতা কিয় হা তোমাক মাতলাক তুমিতো ৰাজাও বুলি ক'লা মোকতো একবাৰ ৰাধবে পাল্লাক হৈ আবেৰি বুলি নামাতিলা মোক কো ঘা বৌ এতিয়া ৰাজধাৰবা ধৰিব নালগে দে মাই দুহেতে বহি আছা হে মাই মোক আজি এক টোপ চাহৰ পানী নেদা দেউদক কেনে দাও চাহ দিয়া ভাত দিয়া পাণ্ডিগামে মোৰ মুক্তো কাইবে মানুহ বুলিয়ে গণ্য নকৰে কৰ কি কথা গেলা বুকপা ধৰিলিয়ে কি হৈছি তো আপোনাক মাতিছিল না ককে দাদাহঁতৰ ৰুমত জয়াক মাতি নিজে দাদাহঁতে কিবা মিটিং পাতিছিল মাতা নাই হাও আপোনাক আৰু মোক মানুহ বুলি জ্ঞান কৰা নাই সুনিতা গলি মানুহ বুলি জ্ঞান কৰিছি মাতিছিল তেওঁ নাযাওঁ বুলি কৈছি কিহৰ মেল পাতি মিটিং এমাই খুৰাই জয়াক মাতি নিছি কিয় মাতি নিলা সেইখন নাটকৰ কথা বাদ দে আমি মোৰ আৰু মাথা চাথা গৰম হৈ যায় বিয়াৰ কথা হ'ব কিবা হয়তো দে মোৰো কিবা মন চন দুখ লাগি গেল বুঢ়া মানুহ হিচাপে মোকো একাখন মাতিব পাৰিলা হৈ দুহা হবৰে বহি পেলাই এটা দুখ কৰি থাকা ময়ে চাহত দিয়া কৰোঁগে দেউতা ক আৰম্ভ কৰ তাকে এতিয়া আমি মূল কথাটোলৈ আহোঁ অ' খুৰা কথাটো আমি পাতিমেই তাৰ আগে আগে আকৌ কাপ চাহ খাই লোৱাটো ভাল হ'ব নেকি অঁ চাহ একাপ খাব পৰা যায় অঁ চাহ একাপ মই কৰোঁগৈ মই থাকোঁতে আপুনি আৰু কিয় কৰিব হে নাই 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 চাহৰ চেপ্তাটো ইমান এটা সামৰিব লাগে দেউতাই আমাক কিবা এটা গুৰুত্বপূৰ্ণ কথা ক'বলৈ আমাক ইয়াতে লগ লগাইছে এই চাহৰ চেপ্তাটো টানি আনি কথাবিলাক লাইট কৰিব নালাগে নহয় ক দেউতা ক অঁ হয় হয় চাহৰ কাৰবাৰটো সভাৰ পিছতহে এই বুধেশ্বৰ ক তই মোৰ নিজৰ ল'ৰাৰ দৰে সেইটো জানে দেউ দেউতা মূল কথাটো কয় এতিয়া বাবাৰ বিয়াৰ বিষয়ে কথা পাতিম তাৰ বিয়াখনতো কিবা এটা কাৰণ আছে বুজিছনে কাৰণ বুলি একো নাই বুধে বিয়া নহ'লে মোৰ বিয়া নহয় সপোন মিছা হ'ব নোৱাৰে টানি টুনি আনি যে কথাবোৰ মোৰ বিয়াতে পৰিবহি মই জানো চৰি এই মিটিঙত মই নাই বুধে অ বুধেশ্বৰ মইতো চিন্তা কৰিমেই অ এজনী তুমি বাৰু সঁচাকে বিয়াৰ কাৰণে প্ৰস্তুত নে মইতো ঠেং দাঙিয়ে আছো আজি হলিও হম মোৰ আকৌ আপত্তি নাই কিন্তু এটা কথা দেই দেউতা বিয়াখন অলপ বেলেগ টেকনিকত কৰিব লাগিব চাওক শুনচোন পিছত আকৌ কবা মই কথাবোৰ নকলো সেইকাৰণে আগতীয়াকৈ কৈ থোৱাটো ভাল মোক কিন্তু দোষাৰোপ কৰিব নোৱাৰি আগতে বহি লোৱাচোন কোৱা এতিয়া কি কথা এই আমাৰ ৰঞ্জিত শৰ্মা যে ৰঞ্জিত তেওঁলোকৰ ঘৰতে মই ৰুম এটা ফাইনেল কৰিলোঁ বুজিছা মাহে 1500 টকা লাইটৰ বিল দিব নালাগে কাইলৈ শ্বিফ্ট কৰিম বুজিছা তুমি পাগল হৈছা নেকি দোস্তি তুমি যে সেইষাৰ কথা কবা মই জানো কিন্তু মোৰ মনৰ মাজত বলি থকা ধুমুহাজাকৰ কথাটো অনুভৱ নকৰা এইটো ফাইনেল মই ভাড়া ঘৰত থাকিম
মানুহে হাঁহিবহে দোস্তি। সেইকাৰণে কৈছিলোঁ যে মই ইয়াতে থাকোঁ, কোনো গমেই নাপাব। সখিয়নি কাৰ লগত থাকিব? তেওঁৰ ঘৰ তেওঁৰ মাটি, লগত কাৰোবাক ৰাখে নেৰাখে সেইটো তেওঁহে জানে। এইবোৰ চিন্তা মই নকৰোঁ, মই মুঠতে তাত নাথাকোঁ, এইটো ফাইনেল। খুব কম দিনৰ ভিতৰতে মই মাটি এটুকুৰা কিনিম, এইটোও ফাইনেল, আৰু এচলীয়া ঘৰ এটাৰ ব্যৱস্থা কৰিম। তুমি দোস্তি এইবোৰ কি কথা কৈছা হে? সঁচা কথা ক'লো, অকণমান মাটি কিনিম মোৰ নামত, এটা কোঠা আৰু ওপৰত চাল দিম, এটা ৰুম বনাম, আৰু তাৰ ভিতৰত সোমাই মই চিঞৰি চিঞৰি ক'ম, এই কোন আছ চাহিয়া, মই মোৰ মাটিত মই নিজৰ ঘৰত আছো, মোৰো ঘৰ আছে। বচ কথাই মানি দোস্তি, দোস্তি মই আজি এই ঘৰটো শ্বিফ্ট কৰিম বুজিছা, তাকে বন্ধু হিচাপে তোমাৰ পৰা অকণমান সহায় বিচাৰিলোঁ। শুনাচোন বন্ধু, মোৰ কথা নাই নাই, একো কথা শুনিবলৈ নাই, বুজিছানে? এতিয়া বন্ধু হিচাপে হেল্প এটা খুজিছোঁ, তুমি পাৰিলে কৰা, নোৱাৰিলে নাই, ইয়েছ আৰু নোট উত্তৰ দিয়া। অ' মই কৈছোঁ কি, মাষ্টৰ বাবা যদি আমাৰ ইয়াতে ভাড়া থাকে, ১০০ টকা ভাড়া বাঢ়ে দিম, আৰু তই যদি আমাৰ ইয়াতে থাকা, ১০০ টকা কমকৈ দিবি। ভাল পালি বস্তু মৰম কৰে, বেয়া পালি মজাটো দে। অ মই নিজে আনাই দক, নাই পঠেছি মোক। কোৱাচোন বাৰু। পাৰো দাদা, মই নিজে হওঁ দানাই দক, মাই খঙতে সুধবা কৈছি। তেখেতৰ ইমান খং উঠিল কিয়? মস্তু এখন মিটিং পাতলাক, মোক নামতে নাই, মাইকটো মাতবে পাল্লাক হৈ। একো মিটিং পতা নাই। হ'ব দক, এগলা কথাৰ আলোচনা কৰি থাকবে হাক দিছি মাই। বাৰু দাদা, আপুনি আৰু ইয়াতে থাকিব নে নাথাকে? অ' মই ইয়াত নাথাকি কলৈ যাম? টাউনত তিৰিটোৰ লগতো থাকিব পাৰে ৰ'বচোন। তাৰিকা এইবোৰ কি যে ভুল ধাৰণা লৈ আছে নহয় তোমালোকে। কোচাটো হাজাৰ লোকেলিও অ' আমি জানো দক, কথা হ'ল বিয়াৰ কথাটো আপুনি গোপেনে ৰাখছি, ৰাখোঁ? আপুনি নহাত এই ঘৰটোত অ' দুদিনত বুদেশ্বৰদাক ভাড়া দিছিল, ইতা আপুনি ৰাখবো না বুদেশ্বৰদাই ৰাখবো? আমি আটাই ইয়াতে থাকিম। আপুনি নকবচোন খুৰা, দাদাই কিবা জনাব নহয়। অঁ আমি আটাই থাকিম, মুঠতে এই ঘৰ আপোনাৰ নামতে থাকবো। অঁ অ' বুদেশ্বৰদা দৰমাটো কম কাৰণে মাই ঘৰ ভাড়াটো ১০০ টকা এটা কমে দিব দিছিল, ইতা যিহেতু আপুনিয়ে থাকবো, মা আৰু ভাড়াটো ১০০ টকা বাঢ়াই দিব দিছি, তে মই গেলোঁ ধৰক দাদা। মানুহবোৰ চব পাগল দি। ওৰা দোস্তি, এই লগ পালো ভালেই হ'ল বুইছা। এই হেৰি হে, কোৱাচোন কি হ'ল কোৱা। এই মোক মানে হেল্প এটা কৰিব লাগিব তুমি। হেল্প নিশ্চয় কৰিম, কিমান লাগে কোৱা? কি কিমান লাগে? টকা পইচা কিমান লাগিব সেইটো কোৱা। ঔৰা টকা পইচা হিচাপে ফুটা কৰি এটা মোক হেল্পৰ নামত নালাগে। তুমি দেখোন এইমাত্ৰ নিজেই ক'লা। নহয়ও, মই আজি এই ঘৰটো শ্বিফ্ট কৰিম বুজিছা, তাকে বন্ধু হিচাপে তোমাৰ পৰা অকণমান সহায় বিচাৰিলোঁ। শুনাচোন বন্ধু, মোৰ কথা নাই নাই, একো কথা শুনিবলৈ নাই, বুজিছানে? এতিয়া বন্ধু হিচাপে হেল্প এটা খুজিছোঁ, তুমি পাৰিলে কৰা, নোৱাৰিলে নাই, ইয়েছ আৰু নোট উত্তৰ দিয়া। ঘৰ শ্বিফ্ট কৰাত হেল্প নকৰিলেও কোনো আপত্তি নাই, এতিয়াতো ভগা ভাত দেখিলেতো আৰু কাউৰীৰ অভাৱ নাই। কি ক'লা তুমি? ক'ত কি ক'লো? এই যে ভগা ভাত দেখিলে কাউৰীৰ অভাৱ নাই বুলি ক'লা, মই সেইটো কোৱা নাই, সেই হাজিৰা কৰা মানুহৰ কথা কৈছোঁ। তাকে তুমি টু দা পইণ্ট ক'বা। তাকে এতিয়া বন্ধু হিচাপে হেল্প বিচাৰিছোঁ, ডিচিশ্যনটো তোমাৰ হয় নেকি? ব'লা। ক'লৈ? প্ৰথমতে তোমাৰ ঘৰলৈ যাম, ঘৰত বহি ডিছকাছ কৰিম। নহয় নহয়, মই মানে তোমাৰ এই ৰ'ব ৰ'বা, এতিয়া তুমি মোৰ কথাটো শুনাচোন। অঁ কোৱা। ব'লা। এই নহয় শুনাচোন, এই ব'লা, এই ট্ৰেমানটো দেখিছা, শুনাচোন তুমি, বুঝে দক, ১০০ টকার অঙ্কটো কি হর অঙ্ক? ১০০ টকার অঙ্কটো হে? ও মই কৈছো কি, মাষ্টৰ বাবা যদি আমাৰ ইয়াতে ভাড়া থাকে, ১০০ টকা ভাড়া বাঢ়ে দিম, আৰু তই যদি আমাৰ ইয়াতে থাকা, ১০০ টকা কমকে দিবি। ও আমাৰ মাই খেনায়ে, ভাল পালি বস্তু মৰম কৰে, বেয়া পালি মজাটো দে, হয়নে মাই? হয় দে, মোৰ বিষয়ে এখনি কথা সকালে কয়,
কালি মাক মিটিংখানো নামাতি দাদা হাতে মস্ত ডাঙর ভুল কাম করছি ইটা রাতিটোর ভিতরতে একশো টাকা এটা বাড়ি দিছি না পাবো মজা তো ইটা মজা আর কি পাবো টাকা এখন বাড়ি দিব ও আর একটা কথা কও রো বাবা তুই যদি জয়াক বিয়া করে আমার এতে থাকা তুই ভাড়া আধা দিলেও হব দে আমার মাইকে নাই বস্তু এনাই মানুষ কিন্তু আর পাবার নাই ও কি মে হুঁস উঠলি ভাড়া নালকে থাকবে নিব আপনালোক জয়া আর আপনা হাজার হ জয়াক মই মরম করু না এটা কাম কর খুই দো আমার বড়ালে জয়াক বিয়া দি দিয়ক আর বিনা ভাড়াতে রাখক মই আহো দেই আজি বহু বছর আমি একেলগে থাকিলো হাউ 27 বছরে হল দক তাকি এতিয়াৰ পৰা আমি বেলেগে বেলেগে থাকিম ভালকে থাকিবা আৰু অজান্তে যদি মোৰ কিবা ভুল ভ্ৰান্তি হৈছে সেইবোৰ বেচেৰা বলটোৰে কষ্ট হল আৰু বৰি তাৰ বৰি ঘূৰি থাকিল ইবাৰ গল হব ৰা হব যা ট্ৰাই বেকাৰত গল অতু কথা অকল এটা বেগ ল'লা যে কাপোৰ কানি কেইটা ভৰাই লৈছো কাগজ পাতি খিনি মাজতে সেই এপাকত লৈ যাম বোলা ভাত ৰন্ধা বাচন বৰ্তন কি কৰিব গেছৰ চুলা গেছ হেগলা সব নতুনকে কিনি ল'ম আজিয়ে কিনিম এখন দিখন অলপ দাঁত চাই কিনিব দক পাতলা খন্তি দি আঞ্জা লৰবাই নুৰি আৰু মোৰ কথা দোস্তি বোলা এক মিনিট সখীয়নীক ভালকে মাত এষাৰ মাতা কোনো দৰকাৰ নাই মই যাম বুলি ৰিয়েকশ্যন দেখিছেনে নাই তথাপি তোমাৰ কৰ্তব্য তুমি কৰা হয় নেকি আজি বহু বছৰ আমি একেলগে থাকিলো হাউ 27 বছৰে হল দক তাকি এতিয়াৰ পৰা আমি বেলেগে বেলেগে থাকিম ভালকে থাকিবা আৰু অজান্তে যদি মোৰ কিবা ভুল ভ্ৰান্তি হৈছে সেইবোৰ দেখিছা দোষী কথাখিনি কওঁতে মোৰ চকু পানী ওলাও ওলাও হৈছে তেওঁক হাঁহিছে হাঁহি উঠা কথা বুলি তো হাঁহিমে সাত জনম একেলগে থাকিম বুলি ভগৱানক সাক্ষী কৰি বিয়া হৈছো ইটা আপোনাক মই এৰি দিম পাছে পাছে যাই অলপ আপুনি আকৌ কলৈ যাব আপোনাৰ দোষটি য'তে থাকে খন্তিখন অলপ দাঁত চাই কিনিব দক তই জয়াৰ ভয়তহে ইয়াৰ পৰা পলাবলৈ ওলাইছ জয়াও ঠিক নহয় মানে মই চব কথা জানো বন্ধু আচল কাৰণটো হ'ল জয়া জয়া যদি গৈ শিৱসাগৰ ওলায় আকৌ যদি লম্ভে মই খেলি দিম সমাজ এখন আছে অ বন্ধু তাই যদি শিৱসাগৰলৈ গৈ কয় মোক বিয়া বাৰু কৰাই থৈ বুধেশ্বৰ পলাই আহিলে গোকাত মিছা কথা এটা তাই কেনেকৈ ক'ব হীৰত সেন্দুৰ লৈ মুখেৰে ক'ব দুটুপাল চকুলো উলিয়ালেতো কামেই শেষ বৰলা কাই কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ
সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা খাটে হি গন পাউলি পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার আর জুনিয়র হরলি